Hello friends, welcome back to my YouTube channel Ankita's Lifestyle. তো আজি মই এটা মানে ভিডিঅ' দিবলৈ গৈ আছোঁ। ভিডিঅ'টো হ'বলৈ গৈ আছে আৰু থাম্বনেইল চাই নিশ্চয় গমেই পাইছে। তো মই কি প্লেন লগাইছোঁ মোৰ মানে ঘৰত, তো অলপমান আছে প্লেন, সেইখিনি মই আপোনালোকক আজি দেখুৱাই দিম। তো দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব, আৰু যদি কিবা ভুল হয় বা ভাল হয় তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাই দিব। আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, কাষতে থকা বেল আইকনটো বজাই দিব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই যায়। তেন্তে দেৰি নকৰি বলক মোৰ ফুলবিলাক দেখুৱাওঁ, আৰু কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাই দিব দেই। আৰু এইটো মই বটলত ৰুইছোঁ, এইফালে মই বটলত কেনেকৈ ৰুইছোঁ মই সেইটো ভিডিঅ' কৰি ৰখা নহ'ল অৱশ্যে। আৰু এয়া চাওক, মই এটা বটল, ডাঙৰ বটল কাটি ফুটাই কিনে এইটো বনাইছোঁ। আৰু এয়া হৈছে তুলসীৰ পুলি, আৰু এইফালে আছে এডাল এল'ভেৰা, সৰুৱে আছে এল'ভেৰাডাল, সৰু পুলিতে ৰোৱা হৈছিল। ইয়াতে দুটা নে কি পাত তেনেকৈ হৈছিল তাত তেতিয়াই ৰোৱা, আৰু এতিয়া অলপ গ্ৰ' হৈছে। আৰু বৰষুণ পৰি আছে যিহেতু ধুনীয়া চাফা হৈ আছে এল'ভেৰাৰ পুলিটো। আৰু এইফালে মই এটা সৰুকৈ ৰুই থৈ দিছোঁ। আৰু এইফালে আছে আমাৰ স্নেক প্লেণ্টৰ পুলি এটা মই ইয়াতে সৰু টাব এটাত ৰুই দিছিলোঁ, আৰু ইয়াতে ধুনীয়া গ্ৰ' হৈছে। বৰষুণ পৰি আছে যিহেতু, আৰু ধুনীয়া চাফা হৈছে পাতখিনি। চাব পাৰে আপোনালোকে, ধুনীয়া একদম গ্ৰ' হৈ আছে আৰু ধুনীয়া চাফা হৈ আছে। এয়া স্নেক প্লেনৰ সৰু সৰু কিছুমান ভাগ থাকে, তাৰে এটা ভাগ এইটো। আৰু এইফালে এইটো মই বনাইছিলোঁ চিমেণ্টৰ টাব এটা, আপোনালোকক মই চিমেণ্টৰ টাব বনোৱা ভিডিঅ'টো দিছিলোঁ, আৰু তাতে মই এটা প্লেণ্ট লগাই থৈ দিছোঁ। এইটোৰ নামটো অৱশ্যে মই নাজানো, যদি আপোনালোকে জানে কমেণ্ট বক্সত জনাই দিব। আৰু ভাল লাগে, এনেকুৱা কচুপাতৰ নিচিনা হয়। আৰু এইফালে আছে আৰু এইটো বহুত গ্ৰ' হয়, খুব ধুনীয়া। এটা মই ঠানি আনি, মানে সৰু এটা ঠানি ভাঙি আনি মই ইয়াতে ৰুইছিলোঁ, আৰু এতিয়া বহুতখিনি গ্ৰ' কৰিছে এই ফুলটোৱে। এফালে চাব পাৰে ধুনীয়া পাৰ্পল কালাৰৰ হয় পাতটো, এয়া ধুনীয়া পাৰ্পল কালাৰ আছে, আৰু বৰষুণ পৰি ধুনীয়া চাফা হৈ গৈছে ফুলটো। আৰু এডাল প্লেণ্ট, মই এইটোৰ নাম নাজানো, স্পাইডাৰ প্লেনৰ নিচিনাই হয়, বাট নামটো কি মই ইয়াৰে ভালকৈ জনা নাই। আৰু এইটো এটা বটল, প্লাষ্টিকৰ পানী খোৱা বটল থাকে যে, তাৰে মই কাটি কিনে এইটো বনাইছোঁ। এয়া চাব পাৰে ধুনীয়াকৈ প্লাষ্টিকৰ বটলতে বনাই দিছোঁ মই এয়া কাটি কিনে। আৰু এইফালে আছে ৱাণ্ডাৰিং জিঅ' মই বটলতে মই ফুটাই কিনে ভৰাই দিছিলোঁ, বাট মাটিটোত ভালকৈ নালাগিল চাগে, সেইকাৰণে ইমান ভাল নহ'ল। আৰু এইফালে আৰু এটা এল'ভেৰা পুলি আছে, এয়া নতুনকৈ গ্ৰ' কৰি আহিছে। সৰু পুলিয়ে হয়, এইটো অকণমানি আছিলে, এতিয়া এইখিনি গ্ৰ' কৰিলে। আৰু আনফালে আৰু এটা পুলি চাওক, সেয়া হয়, বেলেগ বেলেগ জাতৰ থাকে। আৰু মই আগতে অলপ এটা দেখালোঁ আপোনালোকক এটা, সেইটো পূৰা এনেকুৱা চেক বগা নাছিলে, আৰু এইটোত আছে। এইটো বেছি মোৰ প্ৰিয় হয়, আৰু এইটো মই এটা চিম্পল পুলি এটা আনি কিনে ইয়াতে ৰুইছিলোঁ। আৰু এইফালে এটা আছে নয়নতৰা, আমি অসমীয়াত নয়নতৰা বুলি কওঁ, আৰু ইংলিছত ভিনকা বুলি কয়। আৰু এইফালে মই বেবী প্লেণ্ট কিছুমান হৈছে, ইয়াতে মই 10 o'clockৰ ফ্লাৱাৰ ৰুই দিছোঁ। আৰু এইফালে এইটো এটা মানি প্লেণ্টৰ পুলি হয়, মানি প্লেণ্টৰ পুলিটো এনেকৈ খুব ধুনীয়াকৈ মই এডাল লাঠি দি দিছোঁ, যাতে এইফালে ওপৰৰ ফালে বগাই যাব পাৰে, তলৰ ফালে পৰি নাযায়, এইটো কাৰণে। আৰু খুব ধুনীয়াকৈ কোমল পাত ওলাইছে, আৰু এটা নে দুটা পাত আছিল, আৰু এতিয়া সম্পূৰ্ণ মানে 5-6টা পাত হ'ল। বৰষুণ পৰি আছে যিহেতু খুব ধুনীয়া হৈছে এই পুলিখিনি। আৰু এয়া চাব পাৰে খুব ধুনীয়াকৈ মই এনেকৈ থৈ দিছোঁ সজাই পৰাই। আৰু এইফালেও চাব পাৰে, মই আপোনালোকক ইতিমধ্যে দেখালোঁ। এইফালে এটা আছে মিনি চান্দানী, মানে কাঠাণ্ডা বুলি কওঁ আমি, আপোনালোকৰ ফালে কি কয় নাজানো, বাট আমি এনেকৈ কওঁ, চ' এনেকৈ জানো আমি। আৰু খুব ধুনীয়া হয়। আৰু এইফালে কলি ওলাইছে, ইয়াতে ফুল ফুলিব আৰু বেছি দিন নাই, আৰু সৰুতে ইয়াৰে ফুল ফুলে।
আৰু এইফালে মই শিলকেইটা অলপ ডিজাইন কৰি দি দিছোঁ আৰু এইফালে ৰিয়ৰ পুলি এটাই আছে ইয়াতে আৰু চাব পাৰে ৰিয়ৰ পুলিটো মানে ছাগলীয়ে খাই থাকে সেইটো কাৰণে পাতটো চিঙা হৈ আছে আকৌ নতুনকৈ গ্ৰ' কৰিছে হ'লেও ছাগলীয়ে খাই গোটেই মাৰি পেলাব পৰা নাই এইটো চাওকচোন পানী ভৰ্তি হৈ গৈছে মাটি কম আছিল ইয়াতে মই হেৰি দিছিলোঁ ইয়াতে নাৰিকলৰ হেৰি দিছিলোঁ মানে জাবৰ দি কিনে ৰুইছিলোঁ এইটো হয় ৱাণ্ডাৰিং জিঅ' আৰু এটা আছে ৱাণ্ডাৰিং জিঅ' বেলেগ ভাগৰ হয় এইটোত মানে বগাটো বেছিকৈ আছে আৰু ইফালতো বেছিকৈ বগা নাই আৰু এয়া চাওক এইটো বেছি ভাল লাগে হেঙিং প্লেন হয় মই ইয়াতে এনেকৈ দি থৈ দিছোঁ হেঙিং কৰিবলৈ মানে বৰ্তমান টাব নাই ওচৰত মোৰ আৰু ইফালে মানি প্লেণ্ট এটা আছে মই মানি প্লেণ্টটো ইফালে চাওক এটা সৰু কলি ওলাইছে মানি প্লেণ্টৰ ইয়াতে ৰুই থৈ দিছোঁ আৰু এইফালে এডাল হৈছে চিংগনিয়াম আৰু বহুত বেছি ধুনীয়া চিংগনিয়ামডাল মই এনেকৈ বগাই যাই আছিল মইতো চিঙি দি মইতো মানে জোপোহা কৰি দিছোঁ চিংগনিয়ামৰ পাতবিলাক চাওকচোন কি ধুনীয়া বগা হৈ উঠিছে আগতে সেউজীয়া আছিল এতিয়া ৰ'দ পৰি থাকে চব বগা হৈছে আৰু এইফালে আছে ডাইফেনবাচিয়া এডাল আৰু চাওক ইয়াৰে পাতটো কি ধুনীয়া একদম চাফা আৰু সেউজীয়া হৈ ওলাইছে যিহেতু বৰষুণ পৰি আছে মই ইয়াতে শিল আৰু বালি এনেকৈ দি কিনে ইয়াতে মই মগ এটাতে এনেকৈ ৰুই থৈ দিছোঁ আৰু ইফালে এডাল আছে 10 o'clock ফ্লাৱাৰ আৰু ইয়াতে ফুল ফুলিছে বাৰু ফুলিয়ে থাকে মই সৰু এনেকৈ টাব এটাতে থৈ দিছোঁ মই এইটো ফুলো এইফালে চাব পাৰে হালধীয়া কালাৰৰ এটা ফুল মানে য়েল্লো ফুল এটা ফুলিছে ইফালেও এটা ফুলিব আৰম্ভ কৰিছে এনেকৈ ফুলি থাকে আৰু আন এফালে মই ৰাখিছোঁ ৱাণ্ডাৰিং জিঅ' আছে মোৰ ওচৰত বহুতখিনি সেইকাৰণে মই ইয়াতে এনেকৈ সৰু টাবতে এনেকৈ ৰাখি থৈ দিছোঁ আৰু মই এডাল মানে হেঙিং কৰি দিছিলোঁ তাৰপাতে হেঙিং ছিঙি পৰিল বৰষুণতে তো মই ইয়াতে পানীতে এতিয়া মানে দি থৈ দিছোঁ সময় পোৱা নাই ভালকৈ লগাব আৰু ইফালে মই পানীতে এডাল চিংগনিয়াম দি থৈ দিছোঁ আৰু এইটো এটা স্নেক প্লেণ্টৰ পুলি হয় ইফালে বেবী প্লেণ্ট ওলাইছে এয়া নাই আৰু এইফালে এডাল আছে স্নেক প্লেণ্ট এইটো ডাঙৰ হয় আৰু মই আগতে দেখুওৱা মানে সেইকেইটা পুলি অলপ সৰু জাতৰ হয় আৰু এইটো ডাঙৰ জাতৰ হয় মই ডাঙৰ পাতকেইটা কাটি দিছোঁ আৰু নতুনকৈ গ্ৰ' কৰা পাতকেইটা মই ৰাখি থৈ দিছোঁ এইফালে চাব পাৰে কিমান বেবী প্লেণ্ট ওলাইছে এইফালে এটা সৰু আৰু এইফালে এইখিনি পাত বেবী প্লেণ্টৰে হয় এইফালে চাব পাৰে আৰু এইফালে এডাল আছে এডালৰ মই নাম অৱশ্যে নাজানো যদি আপোনালোকে জানে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল তো আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে আছিল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তো আজিলৈ বাই